হেল্ল' গাইজ ৱেলকাম বেক টু মাই চেনেল। আজি আহকচোন মোৰ বাগানখন দেখাওঁ। ইয়াত দেখিছে, ইয়াত তৰৈ গছতে লাগি আছে, মোৰ হাতেদি ছিঙিব পৰা কৰি আছে। চাওক, পইচা দিলে সকলো বস্তু পোৱা গ'লেও কিন্তু ঘৰত হোৱা সেই শাক পাচলি বা অন্যান্য বস্তুখিনি সোৱাদ কেতিয়াও কিনিলে পোৱা নাযায়। তাৰ বাবে ঘৰতে ভোল, জিকা, তৰৈ, জলকীয়া, বেঙেনা এনেকুৱা বিভিন্ন শাক পাচলি ঘৰতে লগাওঁ। আৰু যিহেতু ঘৰত লাগতিয়াল হৈ থাকে, তাৰ বাবে ঘৰতে লগাই খাবলৈ চেষ্টা কৰোঁ। এইকেইটা মই পাৰি আনিলোঁ আৰু এই ঘৰৰ টিঙৰ ওপৰত, গছৰ ওপৰত কেৱল ভোল আৰু তৰৈ, জিকা এনেকুৱা বিভিন্ন শাক পাচলি ঘৰতে লগাই থাকোঁ। এয়া দেখিছে গছৰ পাতত। আৰু এজোপা জলকীয়াকেইটাতো নাম ক'বই নালাগে ন। জলকীয়া দৰকাৰ। এয়া মিক্সাৰে পাৰি লৈ আহিলে আগফালৰ পৰা, মই পিছফালৰ পৰা সেইকেইটাও পাৰি লৈ আহিলোঁ। এতিয়া আপোনালোকক দেখাইছোঁ। এইবোৰ খাই বহুত ভাল লাগে। কিছুমানে কয় চৰ্দি লাগে, কিন্তু মোৰ চৰ্দি নালাগে। পুৰি খায়ো ভাল পাওঁ, চব্জি যেনেকুৱাই নহওক। এইটো দেখিছেনে, এইটো কোমোৰা হয়। ইয়াৰ অৱস্থা একেবাৰে বেয়া হৈ গৈছে। এটাই লাগিছিল, তাৰো সেয়া গতি হ'ল। সেইটো পাৰি লৈ আহিলোঁ। এতিয়া খৰাহি এটা লৈ তাৰ পৰা মই কেইটামান জলকীয়া দেখিছে থোপা থোপিকৈ লাগি আছে। আৰু এই জলকীয়াটো খাই দিলে কিবা এটা গন্ধ এটা আহে। সঁচাকৈ সেই গন্ধটো মোৰ সঁচাকৈ ভাল লাগে। বেছি জ্বলা নাই। ফাইনেলি জলকীয়া আৰু ভোল, জিকা, তৰৈ এনেকুৱা সেইখিনি লৈ আহিলোঁ। আৰু এইফালে দেখিছেনে, এয়া বেঙেনা হয়। এই বেঙেনাও দুজোপা গছতে বহুতখিনি লাগি যায়। আৰু সেয়াও মই দেখাম, ভিডিঅ' কৰি থৈ দিছোঁ। আৰু এই 3টামান ভাতকেৰেলা, এতিয়া ভাতকেৰেলা নালাগাই হৈ গৈছে। সেইকেইটাও আনি আপোনালোকক দেখালোঁ। আপোনালোকে শাক পাচলি ঘৰতে লগাই খাব দেই। কিনা শাক পাচলিত বহুত মেডিচিন দিয়া থাকে। তাৰে পাছতে যিহেতু দুপৰীয়া ভাত বনাবলৈ হৈছে, এয়া মই পিঠা বনাই থৈছিলোঁ, যিটো মালপোৱা বুলি কয়। ভাজা পিঠাগুড়ি বনাই থৈছিলোঁ। এতিয়া চাহ একাপ খাই লওঁ আৰু মই মোৰ কামত লাগি যাম। তাৰ বাবে আৰু এটা কথা মনত পৰিলে, সেই কামটো কি কাম সেইটো মই দেখাই আছোঁ। চাওকচোন, এয়া সৰিয়হৰ যিটো খাৰলি বুলি কয়, সেইটো কেইটামান আছিলে, তাকে খুন্দি আনিলোঁ। এতিয়া চালনীৰ সহায়ত মই চালি ল'ম। চালি লৈ এয়া চালি আছোঁ। চাওকচোন, এয়া চালনীৰ সহায়ত চালি ল'লোঁ। চালি লৈ ঘৰতে যিকেইটা বস্তু প্ৰয়োজনীয় হয়, দৰকাৰী হয়, সেইকেইটা দিয়ে মই এই বেহুৱাখন, আপোনালোকে কি বুলি কয় ক'বচোন। দিয়ে আমি সৰিয়হৰ খাৰলি, বেহুৱা এনেকুৱা বিভিন্ন কলাখাৰ আছিলে। এতিয়া কলাখাৰ মই তাতে ঢালি দিলোঁ। ঢালি দিয়াৰ পাছতে তাতে সোৱাদ অনুসৰি নিমখ দিলোঁ। আৰু ভাজি লৈছিলোঁ জলকীয়া, তেতিয়া হাতেৰে মোহাৰি দিলে গুড়া হৈ যাব। ফাইনেলি মই সেইখিনি ধুনীয়াকৈ এতিয়া মিক্স কৰি হাতেদি এতিয়া মই সানি দিম। আটা যেনেকৈ মঠে তেনেকৈ মঠি এতিয়া সেইখিনি ধুনীয়াকৈ হৈ গ'ল। এতিয়া কলপাত এখনৰ সহায়ত মই ৰ'দত দি থ'ম। 2টা দিন দিয়াৰ পাছতে মই খোৱা আৰম্ভ কৰি দিম। আৰু এই খাৰলিটো কাৰ প্ৰিয় হয় সেইটো মোক কমেণ্ট এটা কৰি জনাবলৈ কেতিয়াও নাপাহৰিব। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে। তেনেহ'লে আজিলৈ বাই বাই।